Hello dear student, this is Amina Ahmed and welcome to my channel Let's Learn English. In today's video, we will discuss all the question answer of the chapter The Last Lesson. আজিৰ ভিডিঅ' 2012 পৰা 2020 লে যিখিনি প্ৰশ্ন HS ফাইনেল এক্সামত দিয়া হৈছিলে গোটেই কুৱেশ্যন আলোচনা কৰিম। তো প্ৰথম প্ৰশ্নটো আৰম্ভ কৰিছোঁ। প্ৰথম প্ৰশ্ন সচৰাচৰ যিটো হয়, হু ইজ দ্য অথৰ অফ দ্য চেপ্টাৰ দ্য লাষ্ট লেছন। লাষ্ট লেছন নামৰ যিটো চেপ্টাৰ আছে সেই চেপ্টাৰৰ অথৰজনৰ নাম কি? তো আমি জানো অথৰজনৰ নাম কি? Alfonso Daudet is the author of the chapter The Last Lesson. Question number 2, I started for school very late that morning. ইয়াতে যে কৈছে মই স্কুল আৰম্ভ কৰিছিলোঁ সেইদিনা, কিন্তু মোৰ পলম হৈছিলে। হু ইজ আই হিয়াৰ? এইজন কোনে কৈছিলে বা আই নামৰ ব্যক্তিজন কোন আছিলে? তো আনচাৰটো হ'ব হিয়াৰ আই ৰেফাৰ্ছ টু লিটল ফ্ৰান্স। আমি আনচাৰ পাই আহিছোঁ। কুৱেশ্যন নম্বৰ 3 আছে, হোৱাট ডিড ফ্ৰান্স থিংক ফৰ এ মোমেণ্ট। আমি পাইছিলোঁ ফ্ৰান্স এক মুহূৰ্তৰ বাবে কি ভাবিছিলে? For a moment, France thought of running away and spending the day out of doors without going to school. Question number 4, what is the name of blacksmith mentioned in the chapter? Blacksmith জনৰ নাম কি আছিলে এই চেপ্টাৰটোত যিটো দিয়া আছিলে? তো blacksmith জনৰ নাম কি আছিলে? The name of the blacksmith mentioned in the chapter is Buster. Question number 5 is, what is the great trouble with Alsace? Alsaceৰ problem কি আছিলে? Alsaceৰ মানুহৰ এটা problem আছিলে। তো আনচাৰটো হ'ল the great trouble with Alsace is to put learning till tomorrow. আজিৰ কাম অহাকালি কৰিম বুলি ৰাখি থোৱাই আছিলে আলচাছৰ মানুহখিনিৰ আটাইতকৈ ডাঙৰ প্ৰব্লেম। কুৱেশ্যন নম্বৰ 6ত আছে, how long did M. Hamel teach in the school? কিমান দিন পঢ়াইছিলে এম হেমেলে স্কুলখনত? এম হেমেল taught in the school for 40 years. এম হেমেলে 40 বছৰ পঢ়াইছিলে সেই স্কুলখনত। কুৱেশ্যন নম্বৰ 7ত আছে, what is the name of only villager mentioned in the chapter The Last Lesson? এজন ভিলেজাৰৰ নাম দিয়া আছিলে। বহুতো ভিলেজাৰ আহিছিলে, এজনৰ নামহে দিয়া আছিলে আৰু সেইজনৰ নাম কি আছিলে? Althusser. তো আনচাৰটো হ'ব Althusser is the name of only villager mentioned in the chapter. Next questionত আহিছোঁ। Next questionত আছে, what is the name of the river mentioned in the chapter The Last Lesson? সেই ৰিভাৰৰ নাম কি আছিলে? নদীৰ নাম যিটো নেকি লাষ্ট লেছনত মেনশ্যন কৰা আছে। তো সেই ৰিভাৰৰ নাম হ'ল ৰিভাৰ চাৰ। আনচাৰটো ভালকৈ মনত ৰাখিবা। তো নেক্সট কুৱেশ্যনত আহিছোঁ। নেক্সট কুৱেশ্যন হ'ল, হোৱাট ডিড এম হেমেল ডু ৱেন হি ৱান্টেড টু গ' ফৰ ফিচিং? এম হেমেলে কি কৰিছিলে যেতিয়া নেকি তেওঁ কি কৰিছিলে? মাছ মাৰিব যাব তেওঁৰ মন গৈছিলে। তো এম হেমেলে কি কৰিছিলে? হি গেভ এ অৰ এম হেমেল গেভ এ হলিডে ৱেন হি ৱান্টেড টু গ' ফৰ ফিচিং। যেতিয়াই তেওঁৰ মাছ মাৰিব মন গৈছিলে তেওঁ ক'ত গুচি গৈছিলে? তেওঁ কি কৰিছিলে? তেওঁ মাছ মাৰিব যোৱাৰ আগত স্কুলত ছুটি দি থৈ গৈছিলে বা স্কুলত এটা বন্ধ ঘোষণা কৰি গৈছিলে। কুৱেশ্যন নম্বৰ 10ত আমাৰ আছে, হোৱাট ৱৰ্ডছ ডিড এম হেমেল ৰাইট অন দ্য ব্লেকবোৰ্ড বিফৰ ডিছমিছিং দ্য লাষ্ট ক্লাছ? ক্লাছ শেষ হোৱাৰ আগত যিটো লাষ্ট ক্লাছ আছিলে শেষ হোৱাৰ আগত এম হেমেলে বৰ্ডত কি লিখিছিলে? তো বিফৰ ডিছমিছিং দ্য ক্লাছ এম হেমেল ৰোট অন ব্লেকবোৰ্ড ফাইবলা ফ্ৰান্স। আমি কি পাইছিলোঁ? শেষত লিখিছিলে ফাইবলা ফ্ৰান্স। এতিয়া কথাটো হ'ল, নেক্সট প্ৰশ্নত আমি পাম, হোৱাট ইজ দ্য মিনিং অফ দ্য ফ্ৰেজ ফাইবলা ফ্ৰান্স? ফাইবলা ফ্ৰান্সৰ মিনিং কি? তো ইয়াতে আনচাৰটো কি হ'ব? দ্য মিনিং অফ ফাইবলা ফ্ৰান্স ইজ লং লিভ ফ্ৰান্স। ফ্ৰান্স দীৰ্ঘজীৱী হোৱাটোৱে আছিলে কি ইয়াৰ বা ফাইবলা ফ্ৰান্সৰ অৰ্থ। কুৱেশ্যন নম্বৰ 12ত আছে, আৰম্ভ হৈছে বাক্যটো এনেকুৱা, এণ্ড আই ডিড নট ন' দ্য ফাৰ্ষ্ট ৱৰ্ড এবাউট দেম। হয়তো 2 নম্বৰ বা 3 নম্বৰ চেণ্টেঞ্চতে আছিলে প্ৰথম পেৰেগ্ৰাফৰ, যে কোনোবা কৈছিলে আই ডিড নট ন' দ্য ফাৰ্ষ্ট ৱৰ্ড এবাউট দেম। মই তেওঁলোকৰ এটা শব্দও নাজানো, ইভেন প্ৰথম শব্দও নাজানো। এই ডেমটো কোন আছিলে? মই তোমালোকক ভিডিঅ'তে কৈছিলোঁ প্ৰশ্ন হ'ব পাৰে। তো ইয়াতে কি হ'ব? হিয়াৰ ডেম ৰেফাৰ্ছ টু দ্য ৰুলছ ফৰ পাৰ্টিচিপলছ। ইয়াতে ডেমে কি বুজায়? যে পাৰ্টিচিপলছৰ যিখিনি ৰুলছ আৰু ৰেগুলেশ্যন
সেইকেইটাকহে বুজাইছে কুৱেশ্যন নাম্বাৰ 13ত আছে ডোণ্ট গ' ছ' ফাৰ্ষ্ট বাব এই ইয়াতে বাব দি আছে বাব মানে হ'ল তোমালোকৰ বাবৰ অৰ্থ হ'ল বয় তো ইমান সোনকালে নাযাবা ইউ উইল গেট টু ইউৰ স্কুল ইন প্লেণ্টি অফ টাইম তুমি যথেষ্টখিনি সময় পাবা স্কুলৰ বাবে বা পঢ়া শুনা শিকিবৰ বাবে হু ছেইড দিছ কথাষাৰ কোনে কৈছিলে কথাষাৰ কৈছিলে ব্লেক স্মিথে হু ইজ ইউ ৰিফাৰ টু হিয়াৰ দুটা প্ৰশ্ন আছে তো প্ৰথম প্ৰশ্নৰ উত্তৰটো হ'ল দিছ লাইন ইজ ছেইড বাই ব্লেক স্মিথ by the blacksmith Waster কথাটো কৈছিলে and here you refer to little France কাক কৈছিলে কথাটো কৈছিলে এইটো হ'ল আমাৰ লিটল ফ্ৰান্স এই ইউটো হ'ল আমাৰ লিটল ফ্ৰান্স তো অলপ ভালকৈ মন কৰিবা প্ৰশ্নবিলাক Question number 14ত আছে What was written in the beautiful round hand on the new copies brought by M. Hamill M. Hamille লৈ আহা ছাত্ৰ ছাত্ৰীসকলৰ বাবে কঢ়িয়াই লৈ আহিছিলে তেওঁ সেইদিনা কপি আৰু সেই কপিৰ ওপৰত নিজৰ হেণ্ডৰাইটিঙত কিবা লিখা আছিলে তো কি লিখা আছিলে তো আনচাৰটো হ'ব এম হেমেল ব্ৰট নিউ কপিজ ফৰ অল ৰিটেন ইন এ বিউটিফুল ৰাউণ্ড হেণ্ড ফ্ৰান্স আলছাছ এম হেমেলে চবৰে কাৰণে সেইদিনা যি কপি কঢ়িয়াই লৈ আহিছিলে সেই কপিৰ ওপৰত লিখা আছিলে ফ্ৰান্স আলছাছ কুৱেশ্যন নম্বৰ 15ত দিয়া আছে Why had the villagers come to school on the day of the last lesson ক্লাছৰ দিনা বা শেষৰ ক্লাছৰ দিনা গাঁৱৰ মানুহবিলাক কিহৰ কাৰণে স্কুললৈ আহিছিলে তো আনচাৰটো হ'ব এনেকুৱা অন দ্য ডে অফ দ্য লাষ্ট লেচন অল দ্য ভিলেজাৰ্ছ কাম টু স্কুল বিকজ ইট ৱাজ দিয়াৰ ৱে অফ থেংকিং দিয়াৰ টিচাৰ থেংকিং দ্য টিচাৰ শিক্ষকজনক সন্মান যাচিবলৈ বা কৃতজ্ঞতা জ্ঞাপন কৰিবলৈ এম হেমেল his teacher M. Hamill and showing their respect to them for his 40 years of faithful service for the school and country আৰু সেই শিক্ষকজনে যে 40 বছৰ কাম কৰিছিলে দেশৰ কাৰণে বা সেই দেশৰ ভাষাৰ কাৰণে বা স্কুলত কাম কৰিছিলে সেই কামৰ কৃতজ্ঞতা স্বীকাৰ কৰিবলৈ আৰু লগতে ধন্যবাদ জ্ঞাপন কৰিবলৈ কি কৰিছিলে গাঁৱৰ মানুহখিনি সেইদিনা ক'ত আহি উপস্থিত হৈছিলে সেইদিনাই উপস্থিত হৈছিলে সি স্কুলত এটা কুৱেশ্যন নাম্বাৰ 16ত দিয়া আছে হোৱাট ইজ এঞ্জেলাছ মানে কি যেনেকৈ আমাৰ ইছলামত কি কৰে মছজিদত আজান দিয়ে 5 টাইমছ ঠিক তেনেকুৱাকৈ হিন্দুসকলৰো ৰাতি ইভিনিঙত শংখ বজায় বা পূজাৰ সময়ত শংখ বজায় উলি দিয়ে তো ইয়াতে এঞ্জেলাছ হ'ল খ্ৰীষ্টানিটিৰ লগত ৰিলেটেড হয় চাৰ্চৰ লগত ৰিলেটেড এটা তোমাৰ প্ৰেয়াৰ হয় যিটো প্ৰেয়াৰ তেওঁলোক সম্ভৱতঃ দুপৰীয়া বা নুন বুলি কৈছে দুপৰীয়া গোৱা হয় বা হয়তো ৰাতিপুৱা আৰু সন্ধিয়াও গোৱা হয় গানটো বা প্ৰেয়াৰটো তো আনচাৰটো হ'ব এঞ্জেলাছ ইজ প্ৰেয়াৰ চাং এট নুন ইন চাৰ্চ বিশেষকৈ যিহেতু 12টা বজাৰ লগে লগে গাইছিলে সেইকাৰণে আমি মেনশ্যন কৰিছোঁ ইট ইজ এ প্ৰেয়াৰ চাং এট নুন ইন এ চাৰ্চত কি হয় 12টা বজাৰ লগে লগে এই প্ৰেয়াৰটো বা এই প্ৰাৰ্থনাটো গোৱা হয় আমি সেইদিনা শুনিছিলোঁ ক্লাছৰ শেষত কি কৰিছিলে এঞ্জেলাছ গাইছিলে 12টা বজাৰ লগে লগে হয়নে তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল 1 মাৰ্কৰ এইকেইটা কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট হয় আৰু এইকেইটা কুৱেশ্যনৰ মাজতে তোমালোক দেখা পাবা মই ইয়াতে মাৰ্ক কৰি দিছোঁ বা ইয়াতে লিখি দিছোঁ কোনটো কুৱেশ্যন কোন ইয়াৰত দি গৈছে এইটো কুৱেশ্যন দিছে 2017ত নেক্সট ঠিক তেনেকুৱাকৈ প্ৰতিটো কুৱেশ্যন মই তোমালোকক মাৰ্কিং কৰি দিছোঁ এইটো দিছে 2015ত আৰু 2019ত তাৰপিছত এই প্ৰশ্নটো দিছে 2019ত আৰু আমি এনেকৈ যদি টানি গৈ থাকোঁ আমি দেখা পাম এইকেইটা কোনকেইটা কুৱেশ্যন কোনকেইটা ইয়াৰত দি গৈছে সেই গোটেইখিনি কথা আমি স্পষ্ট হৈ যাম তো এনেকৈ তোমালোক চাই ল'বা যে কোনকেইটা কুৱেশ্যন দি গৈছে আৰু কেনেকুৱা প্ৰশ্ন হ'ব পাৰে আৰু কোনকেইটা হয়তো দিয়াৰ সম্ভাৱনা আছে সেইটো তোমালোক থুলমূল আইডিয়া পাবা তো এইখিনি আছিলে 1 মাৰ্কৰ কুৱেশ্যন তো এতিয়া আমি আলোচনা কৰিম 2 মাৰ্কৰ কুৱেশ্যন শৰ্ট কুৱেশ্যন 2 মাৰ্কৰ প্ৰথমটো হ'ল why was the lesson called the last lesson লেচনক লাষ্ট লেচন বুলি কিহৰ কাৰণে কোৱা হৈছে তো এইটো 2014ত দিছিলে তো আনচাৰটো হ'ব ইট ৱাজ কল্ড দ্য লাষ্ট লেচন বিকজ এন অৰ্ডাৰ হেড কাম ফ্ৰম বাৰ্লিন অৰ্ডাৰটো ক'ৰ পৰা আহিছিলে বাৰ্লিনৰ পৰা এতিয়া কথাটো হ'ল জাৰ্মানৰ কেপিটেল হ'ল তোমাৰ বাৰ্লিন কথাটো মনত ৰাখিবা হোৱাট ইজ দ্য কেপিটেল অফ জাৰ্মান আহিব পাৰে তো কি হ'ব বাৰ্লিন ইজ দ্য কেপিটেল অফ জাৰ্মান তো that only German would be taught in the school of Alsace and Lorraine from the next day কি কৈছে যে এটা
অৰ্ডাৰ আহিছিলে বাৰ্লিনৰ পৰা যে বাৰ্লিনৰ অৰ্ডাৰটোৱে এইটোৱে কৈছে যে অহাকালিৰ পৰা আলজাছ আৰু লৰেইন নামৰ যি দুটা ডিষ্ট্ৰিক্ট তাত কেৱল মাত্ৰ কি পঢ়োৱা হ'ব জাৰ্মান ভাষা পঢ়োৱা হ'ব accordingly the new teacher would come to teach German language French was no longer their own language hence the lesson was called the last lesson কাৰণ ফ্ৰেঞ্চ লেংগুৱেজৰ তাত কোনো অস্তিত্ব হয়তো নাথাকিব সেইকাৰণে সেই দিনাৰ সেই ক্লাছক কি বুলি কোৱা হৈছে লাষ্ট লেসন বুলি কোৱা হৈছে তাৰপিছত আহিছো কোৱেশ্চন নম্বৰ 2 what was France expected to be prepared with for that day এটো সাবা কোৱেশ্চন 2015 ত দি গৈছে তো সেইদিনা ফ্ৰান্সক কি প্ৰিপেয়াৰ কৰিবলৈ কোৱা হৈছিলে তো আনসাৰটো হ'ব France was expected to be prepared with the rules for participles that day but little France didn't know the first word about them as a result he was in great dread of scolding by his teacher M Hamel তো আমি আনসাৰটো গমে পাইছো কিহৰ প্ৰিপাৰেচন কৰিব দিছিলে বাৰে বাৰে আৰু কোৱা নাই বাৰু তো কোৱেশ্চন নম্বৰ 3 দি আছে why did little France want to spend his day out of door so apa question to 2012 ot dise 16 ot dise aru 17 ot dise to olop sai loba kisuman question or importance to France was expected to be prepared with the rules for participles but he didn't know the first word about them moreover the day was so bright so warm and the birds were chirping at the edge of the woods and the soldiers were drilling in the open field all tempted him much and thus he decided to spend his day out of doors যে সেই দিন বহুত ফৰকাল আছিলে বা তেওঁ স্কুলত লেসন প্ৰিপেয়াৰ কৰিব দিছিলে আৰু চৰাই চিৰিকটিবোৰ গছ-গছনিত কি কৰিছিলে গছৰ ওপৰত গান গাই আছিলে আৰু প্ৰুছিয়ান সোলজাৰে ওচৰত ড্ৰিলিং কৰি আছিলে প্ৰেক্টিছ কৰি আছিলে তো গোটেইখিনি বস্তু ফ্ৰেন্সক কি টেম্পটেড কৰিছে মানে এট্ৰাক্ট কৰিছে স্কুলত যোৱাতকৈ এইবিলাক বস্তু লগত সময় অতিবাহিত কৰাৰ তোহে বেছি কি কৰিছিলে আকৰ্ষিত কৰিছিলে তেওঁক তো কোৱেশ্চন নম্বৰ 4 ত গৈছো তো কোৱেশ্চন নম্বৰ 4 আছে what things tempted France much than to go to school স্কুলত যোৱাৰ খলনি বা স্কুলত যোৱাৰ পৰিৱৰ্তে কি বস্তুৱে ফ্ৰান্সক কি কৰিছিলে টেম্পটেড কৰিছিলে ফ্ৰান্সক এইটো কোৱেশ্চন হয়তো আমি আলোচনা কৰিছো ওকে নেক্সট কোৱেশ্চনলৈ গৈছো Question number 5 ot ase what was bulletin board ki asile what had been put on it ki tat likha hoisile to bulletin board ki boli paisilo bulletin board is a kind of notice board where all the officials orders and commands were displayed bulletin board ot official command aru order bilak dekhuai dia hoy ba tat logai thua hoy tat পেস্ট কৰি থোৱা হয় আৰু ইয়াতে কৈছে since last 2 year কি বুলেটিন বৰ্ডত কি ডিসপ্লে হৈ আছিল since last 2 years all the bad news such as the draft the lost battles orders of commanding officer and other bad news had been put on তো যোৱা 2 বছৰৰ পৰা যুদ্ধকালীন অৱস্থাত যিখিনি মানে তাত নিউজ আছিল বেড নিউজ বিলাক আছিল সেই গোটেই নিউজ বিলাক তাত কি কৰা হৈছিল তাত হ্যাং কৰা হৈছিল বা তাত দেখুৱাই দিয়া হৈছিল তো নেক্সট কোৱেশ্চনত আহিছো কোৱেশ্চন নম্বৰ 6 আছে what were the commotion that France anticipated on the day of the last lesson কি এনেকুৱা মানে শব্দ বা কি এনেকুৱা বস্তু আছিল যিবিলাক ফ্ৰান্সে আশা কৰি আছিল সেই দিনাও ঘটনা ঘটিব কি শব্দ শুনিম বুলি ফ্ৰান্সে স্কুলত গৈয়ে মানে ভাবিছিল যে এতিয়া এইকেইটা শুনা পাম সচৰাচৰ স্কুল ষ্টাৰ্ট হলে কি হয় তো আনসাৰ হল the great bustle which could be heard out in the streets noise of opening and closing of desk and lesson repeated in unison and the sound of teachers' great ruler rapping on the table were the commotion that France anticipated on the day of the last lesson. Kiki rasta? কি শব্দ শুনা পাইছিলে তেওঁ প্ৰথমটো হ'ল ডেস্ক বেঞ্চ ওপেন আৰু ক্লোজ কৰাৰ শব্দ তাৰপিছত সেকেন্ডটো আছিল কি শব্দ গ্ৰেট টিচাৰৰ যেটো সেই পানিশ কৰা ৰুলাৰটো হেতুৰ শব্দ আৰু তাৰপিছত আৰু এটা আছিল হেতু হ'ল ওচৰত ইউনিছনত লেসন বিলাক জুৰে জুৰে পঢ়ি থকা শব্দ শুনা পাম বুলি ফ্ৰান্স এই দিনা আশা কৰিছিল কিন্তু শুনা পাইছিলে জানো শুনা পোৱা নাছিলে কোৱেশ্চন নম্বৰ 7 ত আহিছো what write the name of 2 district mentioned in the chapter hey দুই ডিস্ট্ৰিক্টৰ নাম লিখিব দিছে যি দুটা ডিস্ট্ৰিক্টৰ নাম ইয়াতে মেনশন কৰা আছে ডিস্ট্ৰিক্ট দুটাৰ নাম কি আলজাছ আৰু লৰেইন আৰু কান্ট্ৰি দুটাৰ নাম কি ফ্ৰান্স আৰু
জাৰ্মানটো মনত ৰাখিবা এটা আহিছোঁ কুৱেশ্যন নম্বৰ 8লৈ কুৱেশ্যন নম্বৰ 8ত আছে হোৱাট ৱাজ দ্য অৰ্ডাৰ কাম ফ্ৰম বাৰ্লিন বাৰ্লিনৰ পৰা অহা সেই অৰ্ডাৰটো কি আছিলে তো আনচাৰ হ'ল ইয়াতে দ্য অৰ্ডাৰ কেম ফ্ৰম বাৰ্লিন ৱাজ টু টিচ অনলি জাৰ্মান ইন দ্য স্কুল অফ আলচাছ এণ্ড লৰেইন ফ্ৰম দ্য নেক্সট ডে অহাকালিৰ পৰা কি কৰা হ'ব জাৰ্মান ভাষাৰ হে পঢ়োৱা হ'ব আলচাছ আৰু লৰেইন নামৰ ডিষ্ট্ৰিক্ট দুটাৰ প্ৰতিটো স্কুলত দাজ দ্য অৰ্ডাৰ ৱাজ অল এবাউট দ্য পেইনিং অফ ফ্ৰান্স লেংগুৱেজ আচলতে ক'ব গ'লে অৰ্ডাৰটো কি আছিলে ফ্ৰান্স লেংগুৱেজক পেইণ্ট কৰা হৈছে সেইটোৰ ওপৰত আছিলে আৰু ফ্ৰান্স লেংগুৱেজক ৰিপ্লেচ কৰিছে জাৰ্মান লেংগুৱেজে সেইটোৰ কথা কৈছে তো নেক্সট কুৱেশ্যন নম্বৰ 9 হোৱাট চেঞ্জেছ ডিড দ্য অৰ্ডাৰ ফ্ৰম বাৰ্লিন কোজ ইন স্কুল ডেট ডে সেই স্কুলত যিটো অৰ্ডাৰ আহিছিলে বাৰ্লিনৰ পৰা কি ধৰণে প্ৰভাৱ পেলাইছিলে বা তাৰ মানে কি চাপ দেখা গৈছিলে তো আনচাৰ হ'ব প্লেণ্টি অফ চেঞ্জেছ কুড বি চিন অন দ্য ডে ইন দ্য স্কুলত যথেষ্টখিনি চেঞ্জ দেখা গৈছিলে অন এণ্টাৰিং দ্য স্কুলত সোমায়ে ফ্ৰান্সে ন'টিছ কৰিছিলে ডেট দ্য ডে ৱাজ ছ' চাইলেণ্ট এজ অফ ছানডে মৰ্ণিং দিনটো কি আছিলে ইমান চাইলেণ্ট আছিলে ছানডে মৰ্ণিঙৰ নিচিনাকৈ দেৰ ৱাজ ন' নইজ অফ অ'পেনিং এণ্ড ক্ল'জিং অফ ডেস্ক বেঞ্চ অ'পেন আৰু ক্ল'জ কৰা কোনো শব্দ নাছিলে লেচন বিং ৰিপিটেড আৰু ওচৰত ইউনিচনত লেচন পঢ়ি থকা শব্দও নাছিলে ষ্টুডেণ্ট ৱেৰ ছিটিং চাইলেণ্টলি ষ্টুডেণ্টবিলাক কি কৰি আছিলে মনে মনে বহি আছিলে ইন দ্য ক্লাছ এণ্ড বেক বেঞ্চেছ ক্লাছত আৰু বেক বেঞ্চত কি আছিলে হুইচ অলৱেজ ৰিমেইনড ভেকেণ্ট সদায় বেক বেঞ্চ এমটি হৈ থাকিছিলে হয়নে ভেকেণ্ট হৈ থাকিছিলে কিন্তু সেইদিনা কি হৈছিলে ৱেৰ অকুপাইড বাই দ্য ভিলেজাৰ্ছ এণ্ড হিজ টিচাৰ্ছ ৱাজ ৱেৰিং হিজ আনইউজুৱেল ক্লথছ তো এইখিনি বস্তু আছিলে যিটো নেকি সেইদিনা প্ৰভাৱ পৰিছিলে বা যিটো নতুনত্ব সেইদিনা স্কুলত দেখা গৈছিলে কুৱেশ্যন নম্বৰ 10ত আহিছোঁ ৱাই হেড দ্য ভিলেজাৰ অকুপাইড দ্য বেক বেঞ্চেছ অফ দ্য ক্লাছ ডেট ডে সেইদিনা ক্লাছত ভিলেজাৰসকল কিহৰ কাৰণে আহি উপস্থিত হৈছিলে বা ক্লাছত ভিলেজাৰসকলৰ উপস্থিতি কিহৰ কাৰণে দেখা গৈছিলে আনচাৰটো হ'ল দ্য বেক বেঞ্চেছ ৱেৰ অকুপাইড বেক বেঞ্চত মানুহবিলাক আহি আছিলে বা বেক বেঞ্চৰ মানুহবিলাক বহিছিলে বা আহি উপস্থিত হৈছিলে টু থেংক দিয়াৰ মাষ্টাৰ কিহৰ কাৰণে অলৰেডি এটা প্ৰশ্নত আলোচনা কৰিছোঁ সেই শিক্ষক এম হেমেলক কি কৰিছিলে ধন্যবাদ জ্ঞাপন কৰিবৰ কাৰণে তেওঁলোক আহিছিলে ফৰ হিজ 40 years মেৰিটৰিয়াছ ছাৰ্ভিচ তেওঁ 40 বছৰ যথেষ্টখিনি ভাল ছাৰ্ভিচ যে আগবঢ়াইছিলে সেই ভাল ছাৰ্ভিচৰ বা তেওঁৰ কৰা সেই ভাল সৎকৰ্মৰ কৃতজ্ঞতা জ্ঞাপন কৰিবলৈ গাঁৱৰ মানুহখিনি আহিছিলে মোৰ অভাৰ দে ৱান্টেড টু ৰিপেণ্ট ফৰ দেয়াৰ গিল তাৰোপৰিও তেওঁলোক নিজৰ সেই দুখ নিজৰ সেই মানে যিখিনি কৰা ভুল সেইখিনি মানি লৈ বেয়া অনুভৱ এটা কৰিছে ফৰ নট বিং ৰেগুলাৰ এণ্ড ছিৰিয়াছ টুৱাৰ্ডছ দেয়াৰ মাডাৰ টাং এণ্ড কাণ্ট্ৰি কাৰণ তেওঁলোক নিজৰ মাতৃভাষাৰ প্ৰতি ইমান দিন গুৰুত্ব দি শিকা নাছিলে মাতৃভাষা বা ল'ৰা ছোৱালীক সেইখিনি সুবিধা দিয়া নাছিলে নিজেও গুৰুত্ব দি শিকা নাছিলে তাৰ কাৰণে তেওঁলোক যিটো গিল্ট ফিল কৰিছে সেই গিল্টৰ কাৰণে তেওঁলোক আহি সেইদিনা কি কৰিছিলে বেক বেঞ্চত বহিছিলে কাৰণ আজিৰ পিছত আৰু স্কুলত থাকে তেওঁলোকো লগ নাপায় দেন সেইখন স্কুলত এম হেমেলৰ লগে লগে ফ্ৰান্স লেংগুৱেজে নোহোৱা হৈ যাব কুৱেশ্যন নম্বৰ 11ত আহিছোঁ explain M. Hamels's beautiful dress that he wore on the day of the last লেছনৰ দিনা এম হেমেলে পিন্ধা ধুনীয়া ড্ৰেছযোৰক এক্সপ্লেইন কৰিব দিছে ড্ৰেছযোৰ কেনেকুৱা আছিলে সেইটো তোমাক ক'ব দিছে আনচাৰ হ'ব অন দ্য ডে অফ দ্য লাষ্ট লেছন এম হেমেল অ'ৰ হিজ আনইউজুৱেল ড্ৰেছ সচৰাচৰ যি ড্ৰেছ পিন্ধে সেইদিনা এম হেমেল সেই ড্ৰেছ পিন্ধা নাছিলে সেইদিনা অলপ বেলেগ কাপোৰ পিন্ধিছিলে হি অ'ৰ হিজ বিউটিফুল গ্ৰীণ কোট কাপোৰত আছিলে তেওঁৰ গ্ৰীণ কোটটো তেওঁৰ ফ্ৰিল শাৰ্ট বিউটিফুল ব্লেক চিল্ক কেপ অল এম্ব্ৰইডাৰ্ড ডাট হি নেভাৰ অ'ৰ এক্সেপ্ট অন ইনস্পেকশ্যন এণ্ড প্ৰাইজ ডেজ যি কাপোৰ তেওঁ প্ৰাইজ ডে বা ইনস্পেকশ্যন ডেট পিন্ধে সেই কাপোৰহে পিন্ধিছিলে কুৱেশ্যন নম্বৰ 12ত আহিছোঁ 12ত আছে হোৱাট ডিড এম হেমেল চে এবাউট ফ্ৰেঞ্চ লেংগুৱেজ এইটো আৰু এটা হ'ব পাৰে হোৱাট আৰ এম হেমেলছছ ভিউ এবাউট ফ্ৰেঞ্চ লেংগুৱেজৰ ওপৰত এম হেমেলৰ ভিউ কি আছিলে তেওঁৰ কি কৈছিলে ফ্ৰেঞ্চ লেংগুৱেজৰ ওপৰত আনচাৰটো হ'ব
M. Hamel said that it was the most beautiful language in the world. পৃথিৱীৰ চবতকৈ ধুনীয়া লেংগুৱেজ হয়. He also added that it was the clearest, চবতকৈ স্পষ্ট and the most logical language in the world. এইটো আটাইতকৈ স্পষ্ট আৰু আটাইতকৈ লজিকেল লেংগুৱেজ হয় এইখন পৃথিৱীত. That we must guard it that must be guarded among them. যিটো নেকি তেওঁলোকৰ মাজত কি হ'ব লাগে, গাৰ্ড হৈ থাকিব লাগে, সুৰক্ষিত থাকিব লাগে. তো ইয়াতে লজিকেল লেংগুৱেজ ইন দ্য ৱৰ্ল্ড হয়তো লিখিবলৈ অলপ ৰৈ গৈছে. ইন দ্য ৱৰ্ল্ড তোমালোক লিখি ল'বা, তাৰপিছত দিবা ডেট মাষ্ট বি গাৰ্ডেড এমং দেম. তো এইখিনি ৰৈ গৈছে, ইয়াত নিজে লিখি ল'বা. কুৱেশ্যন নম্বৰ 13ত আহিছোঁ. 13ত আছে who were sitting on the back benches during M. Hamels' last lesson. কোন কোন বহি আছিলে সেইদিনা? আনচাৰ হ'ব some of the elderly people from the village were sitting on the back benches during M. Hamels' last lesson. ইয়াতে চাই ল'বা, ইয়াতে ফুল ষ্টপ এটা আহি গৈছে, সেইটো তোমালোক ফুল ষ্টপটো উঠাই দিবা. ঠিক আছে? তো কোন কোন আহিছিলে সেইদিনা চাই লওঁ. The villagers had come there to attend his last lesson as it was their way of paying respect to the master who had given 40 years of faithful service to the school. আৰু ভিলেজাৰ আহিছিলে, কথাটো গম পালোঁ, কিহৰ কাৰণে আহিছিলে গম পালোঁ. আৰু এইটো আনচাৰত ইয়াতে ডটটো তোমালোক বা ফুল ষ্টপ এটা আছে, সেই ডটটো তোমালোক উঠাই দিবা. তো আহিছোঁ নেক্সট কুৱেশ্যনলৈ. France thinks will they make them sing in German even the pigeons? What does the sentence suggest? এই যে বাক্যটো ফ্ৰান্সে লাষ্টৰ ফালে ক্লাছৰ শেষৰ ফালে বহি বহি ভাবি আছিলে, এই পাৰ চৰাইকেইটাকো জাৰ্মান ভাষা কোৱাব নেকি, আমাৰ নিচিনাকৈ বাধ্য কৰাব নেকি, এই কথাটো কি ছাজেষ্ট কৰিছে? তো আনচাৰটো হ'ব দিছ ছাজেষ্ট that the Frenchmen were full of hatred. তো এইখিনি বুজাইছে যে ফ্ৰেঞ্চমেনবিলাক কি আছিলে, তেওঁলোকৰ মনত হেট্ৰেড আছিলে এণ্ড ডেছপাৰেশ্যন এগেইনষ্ট দ্য জাৰ্মানছ. যেতিয়া তেওঁলোকৰ ওপৰত জাৰ্মান ভাষা, ফ্ৰান্সৰ মানুহৰ ওপৰত যেতিয়া জাৰ্মান ভাষা ইম্প'জ কৰিছিলে, তেওঁলোকৰ মনত এটা বিৰক্তি বা এটা বেয়া পোৱা ভাৱ আহি পৰিছিলে জাৰ্মানসকলৰ ওপৰত. বিচাইড দে ফিয়াৰ্ড জাৰ্মান এট্ৰচিটিছ. তাৰোপৰি তেওঁলোক জাৰ্মানৰ যিবিলাক ৰুলছ ৰেগুলেশ্যনছ হ'ব সেইবিলাকৰ ওপৰত এতিয়াৰ পৰাই ভয় আৰম্ভ হৈ গৈছিলে. দে থট ডেট they would be forced to read German and no one will be spared. তেওঁলোক ভাবিছিলে হয়তো এতিয়া চবৰ ওপৰতে জাৰ্মান ভাষা সঁপি দিব আৰু এই পাৰকেইটাও ৰৈ নাযাব বা কোনো এটা বস্তু হয়তো ৰৈ নাযাব, চবৰ ওপৰতে জাৰ্মানৰ ৰুলছ ৰেগুলেশ্যন, ভাষা, সাহিত্য সংস্কৃতি চব জাপি দিব. নেক্সট কুৱেশ্যনত আহিছোঁ. নেক্সট কুৱেশ্যন নম্বৰ 15. Why did Waster the blacksmith tell France that he would reach a school in plenty of time? 2020ত কুৱেশ্যনটো দি গৈছে. চাবা, ৱাষ্টাৰে ফ্ৰান্সক কৈছিলে যে তুমি স্কুলত অলপ লাহেকৈ যোৱা, স্কুলৰ বাবে আৰু পঢ়া শুনাৰ বাবে যথেষ্ট সময় আছে. কিহৰ কাৰণে কৈছিলে? আমি জানো যে ব্লেকস্মিথজন আগতে দেখা পাইছিলে অৰ্ডাৰটো কি আহিছিলে, হয়নে? আৰু সেইকাৰণে ব্লেকস্মিথজনে কৈছে কালিৰ পৰা যিহেতু আমাৰ ভাষা নাথাকিব, আমাৰ অস্তিত্ব হয়তো দুৰ্বল হৈ যাব, তো তুমি স্কুলত অলপ লাহে যোৱা, তোমাৰ যথেষ্ট সময় পাবা তুমি নিজে পঢ়া শুনা কৰিবলৈ. আনচাৰটো হ'ল এনেকুৱা. দ্য ব্লেকস্মিথ ৱাষ্টাৰ টল্ড ফ্ৰান্স ডেট হি উড ৰিচ স্কুল প্লেণ্টি অফ টাইম. ইন প্লেণ্টি অফ টাইম, ইয়াতে ইন এটা হ'ব লাগিছিলে, ইন প্লেণ্টি অফ টাইম লিখি ল'বা. Following the order came from Berlin to teach only German in the school of Alsace and Lorraine. Thus, that was the last class on French language. কাৰণ তেওঁলোক ফ'ল' কৰি আছে, যদি ফ'ল' কৰে জাৰ্মানৰ পৰা বা বাৰ্লিনৰ পৰা অহা সেই তোমাৰ যিটো অৰ্ডাৰ আছিলে, তেতিয়াহ'লে কি হ'ব, ফ্ৰান্স লেংগুৱেজৰ লাষ্ট ক্লাছ হ'ব আলজাছ আৰু লৰেইনত আজি বা সেইদিনা. ফৰ দ্য নেক্সট ডে ইট উড বি ৰিপ্লেচ বাই জাৰ্মান লেংগুৱেজ. ফ্ৰেঞ্চ লেংগুৱেজ নেক্সট ডেৰ পৰা জাৰ্মান লেংগুৱেজৰ দ্বাৰা ৰিপ্লেচ কৰা হ'ব. হেন্স ফ্ৰান্স উড হেভ plenty of time to reach a school and to learn his lesson. এইখিনিতে ফ্ৰান্স যথেষ্ট সময় পাব নিজৰ ভাষা শিকিবলৈ আৰু স্কুলত যাবলৈ. এইখিনি আছিলে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ যিটো 2 মাৰ্কৰ কুৱেশ্যন, সেই কুৱেশ্যন মই পাৰাখিনি দিছোঁ. এতিয়া আহিছোঁ আমি
5 মাৰ্কৰ কুৱেশ্যন 5 মাৰ্কৰ যিটো প্ৰথম কুৱেশ্যন সেইটো হ'ল হোৱাট ৱাজ দ্য অৰ্ডাৰ ফ্ৰম বাৰ্লিনৰ পৰা অহা সেই অৰ্ডাৰটো কি আছিলে হাউ ডিড ডেট অৰ্ডাৰ এফেক্ট দ্য পিপল অফ আলছাছ সেই অৰ্ডাৰে আলছাছৰ মানুহৰ ওপৰত কেনেকুৱা এফেক্ট পেলাইছিলে পাৰ্টিকুলাৰলি এম হেমেল এণ্ড ষ্টুডেণ্ট এম হেমেল আৰু ষ্টুডেণ্টৰ ওপৰত সেই অৰ্ডাৰে কেনেকুৱা ধৰণৰ এফেক্ট পেলাইছিলে কেনেকুৱা প্ৰভাৱ পেলাইছিলে সেইটো 5 মাৰ্কৰ কুৱেশ্যন 2012ত দি কৈছে দ্য নেক্সট কুৱেশ্যন চাইছোঁ Question number 2. Describe the unusual things that France noticed on the day of the last lesson. কি unusual things আছিলে যিটো নেকি ফ্ৰান্সে সেইদিনা ন'টিছ কৰিছিলে এইটো দিছিলে 2013ত আৰু 17ত Question number 3 আছে Give a detailed account of the scene in the classroom on the day of the last lesson. ডিটেইল একাউণ্ট দিব দিছে লাষ্ট লেছনৰ যিদিনা ক্লাছ আছিলে সেইদিনা ক্লাছৰ চিনেৰী কেনেকুৱা আছিলে তাৰ ওপৰত গোটেইখিনি ডিটেইলছ লিখাকৈ এটা আনচাৰ লিখিব দিছে য'ত নেকি যিটো নেকি 2015ত দিছিলে আৰু শেষৰ আৰু এটা প্ৰশ্ন আছে 2016ত দিছিলে কুৱেশ্যনটো হ'ল ড্ৰ এ কেৰেক্টাৰ স্কেচ অফ এম হেমেল এজ ইট ইজ শ্বোন ইন দ্য লাষ্ট লেছনক এম হেমেলক কেনেকুৱা ব্যক্তি হিচাপে প্ৰদৰ্শিত কৰা হৈছে তেওঁৰ চৰিত্ৰৰ ওপৰত কি কৰিব দিছে অংকন কৰিব দিছে বা চৰিত্ৰৰ ওপৰত লিখিব দিছে তাতে লিখিবা 2020 চনতো এটা প্ৰশ্ন দিছিলে 5 মাৰ্কৰ তো চাই লোৱা হাউ ডাজ এম হেমেল মেড দ্য পিপল ৰিয়েলাইজ হাউ দে দ্য ষ্টুডেণ্ট এণ্ড হি হেড বিন ৰেছপনচিবল ফৰ নট লাৰ্ণিং দেয়াৰ লেংগুৱেজ ৱেল এম হেমেলে কেনেকুৱাকৈ মানুহখিনিক ৰিয়েলাইজ কৰাইছে অনুভৱ কৰাইছে যে তেওঁ নিজেও কোন কাৰণ আছিলে মই তোমালোকক কৈছিলোঁ এম হেমেল কৈছে যে ফ্ৰান্সৰ মানুহখিনি আলছাছৰ মানুহখিনি নিজে ৰেছপনচিবল হয় কাৰণ তেওঁলোক পঢ়া নাই পঢ়াৰ প্ৰতি গুৰুত্ব দিয়া নাই দ্বিতীয় হ'ল ষ্টুডেণ্টখিনি যিখিনি ষ্টুডেণ্ট কি কৰিছে নিজে পঢ়া নাই নদীৰ পাৰে ঘূৰি ফুৰিছে চৰাইৰ বাঁহ বিচাৰি ঘূৰি ফুৰিছে আৰু ইভেন এম হেমেল নিজেও ৰেছপনচিবল হয় তেওঁ ল'ৰা ছোৱালীক কেতিয়াবা ছুটি দিছে কেতিয়াবা ল'ৰা ছোৱালী গছ গছনিত পানী দিব দিছে তো এই গোটেইখিনি মানুহ ৰেছপনচিবল হয় যিখিনি মানুহৰ কাৰণে তেওঁলোক লেংগুৱেজ পঢ়িব পৰা নাই শিকিব পৰা নাই তো এইখিনি আছিলে প্ৰশ্ন যিখিনি প্ৰশ্ন আমি আলোচনা কৰিছোঁ তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইয়াতে দিয়া প্ৰশ্নখিনি আমি আমাৰ ক্লাছৰুমত ডিছকাছ কৰিম আলোচনা কৰিম তোমালোক ট্ৰাই কৰিবা যদি নিজে পাৰা লিখিবা আৰু নহ'লে মই আমাৰ যেতিয়া ক্লাছ হ'ব আমি আশা কৰি আছোঁ লকডাউন অতি সোনকালে শেষ হওক আমাৰ যেতিয়া ক্লাছ হ'ব আমাৰ ক্লাছত এইখিনি কুৱেশ্যন আমি ছামাৰাইজ কৰি ধুনীয়া কৰি আলোচনা কৰিম বা তোমালোকে তেতিয়া ক্লাছত লিখি ল'বা ভিডিঅ'টো বিশেষ দীঘল নকৰোঁ চবেই ভালে থাকা আৰু সুস্থ থাকা লগতে ভিডিঅ'টো যদি তোমালোক ভাল পাইছা পিছে হ'লে তোমালোকৰ ক্লাছমেটৰ লগত শ্বেয়াৰ কৰিবা আৰু গোটেইখিনি বস্তু নোট ডাউন কৰিবা বাকীখিনি মই আমাৰ ক্লাছ যেতিয়া হ'ব মৰিয়মৰ তেতিয়া সেই ক্লাছত দি দিম তো এইখিনিতে ভিডিঅ'টো সামৰিছোঁ অ'কে থেংক ইউ ছ' মাছ ডিয়াৰ ষ্টুডেণ্ট